নমস্কাৰ বন্ধু বান্ধৱীসকল নতুন এটা ভিডিঅ'ত সকলোকে স্বাগতম জনাইছোঁ যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে ছাবস্ক্ৰাইব কৰি লওক আৰু মোৰ চেনেলত যদি কোনোবাই মেম্বাৰশ্বিপ ল'ব বিচাৰে তেনেহ'লে আপোনালোকে জইন ভূটানত টিপি তাৰ পৰা মেম্বাৰশ্বিপ ল'ব পাৰে ইয়াৰ আগৰ ভিতৰত মই নাটযোগী সম্প্ৰদায়ৰ বিষয়ে আলোচনা কৰিছিলোঁ আজিৰ ভিতৰত আমি সোণোৱাল কছাৰীৰ বিষয়ে অলপ বিতংভাৱে আলোচনা কৰিম আহকচোন ভিডিঅ'টো এতিয়া আৰম্ভ কৰোঁ সোণোৱাল কছাৰীসকল উজনি অসমৰ এক ভূমিপুত্ৰ জনজাতি সোণোৱাল কছাৰীসকল তিব্বতব বৰ্মী ভাষা ভাষী বড়ো কছাৰী মূলৰ এটা থাল আৰু অসমৰ ধেমাজি লখিমপুৰ তিনিচুকীয়া আৰু ডিব্ৰুগড় জিলাত বিস্তাৰিতভাৱে বসবাস কৰে শিৱসাগৰ যোৰহাট গোলাঘাট মাজুলী শোণিতপুৰ আৰু পূৰ্ব ভাৰতৰ নগাভূমি আৰু অৰুণাচল প্ৰদেশৰ কিছুমান ঠাইতো বিক্ষিপ্তভাৱে বসবাস কৰা দেখা যায় আহোমসকলৰ ৰাজত্ব কালত এইসকল কছাৰীয়ে নদীৰ বালিৰ পৰা সোণ বুটলা কামত নিযুক্তি পাইছিল কাৰণে এওঁলোকে সোণোৱাল কছাৰীৰ নাম পোৱা বুলি কিছুমানে ক'ব খোজে সোণোৱালসকলৰ মাজৰ মুখত বাগৰি অহা এক লোককথাৰ মতে আহোম স্বৰ্গদেৱ গদাধৰ সিংহৰ দিনত উজনি অসমত থকা কেইঘৰমান সোণোৱাল কছাৰীয়ে আউনীআটী গোসাঁই কেশৱ দেৱ গোস্বামীক অলৌকিক গুণসম্পন্ন লোক জ্ঞান কৰি বাঁহৰ চুঙাৰী এচুঙা সোণ দক্ষিণা দি তেওঁৰ ওচৰত শৰণ লোৱাৰ বাবে এইসকল কছাৰী সোণোৱাল কছাৰী হ'ল বুলি কিছুমানে ক'ব বিচাৰে বৰ্তমান এওঁলোকৰ জনসংখ্যা প্ৰায় আঢ়ৈ লাখৰো ওচৰা ওচৰি সোণোৱাল কছাৰীসকলে নিজকে মহাবীৰ বলিৰজা প্ৰহ্লাদ ভগদত্ত বান ৰজা নৰকাসুৰ আৰু ভাস্কৰ বৰ্মন আদিৰ উত্তৰ পুৰুষ বুলি ভাবে বলি ৰজা বিষ্ণুপুৰাণৰ মতে যাক ভগৱান বিষ্ণুৱে পাতালপুৰীলৈ নিৰ্বাসন দিছিল তেওঁকেই সোণোৱাল কছাৰীসকলে তেওঁলোকৰ আদি ৰজা বুলি গণ্য কৰে সোণোৱাল কছাৰীসকলৰ হাইডাং হুঁচৰি গীতত এই কথাৰ উল্লেখ পোৱা যায় চুতীয়াসকলৰ আগেয়ে শদিয়া অঞ্চলত যে কোনো এক সময়ত সোণোৱাল কছাৰীসকলৰ ৰাজ্য আছিল সেই কথা তাম্মেশ্বৰী মন্দিৰ কেঁচাইখাইটি থান আৰু নদ নদীবিলাকৰ নামবিলাকেই প্ৰমাণ কৰে ডক্টৰ লীলা গৈ লীলা গগৈৰ মতে এঘাৰ আৰু বাৰ শকাব্দীৰ ভিতৰত মানিক নামৰ সোণোৱাল কছাৰীসকলৰ ৰজাজনে শদিয়া ৰাজ্যত ৰাজত্ব কৰিছিল প্ৰখ্যাত বুৰঞ্জীবিদ বেণুধৰ শৰ্মাৰ মতে শদিয়াৰ কৌন্দল্য আৰু কুণ্ডিলক সোণোৱাল কছাৰীসকলে হালালি বুলিছিল যদিও সকলো কছাৰীৰ মূল একোটাই যদিও কছাৰীৰ কেইটামান থাল আছে সেইকেইটা হ'ল বৰ্ষা ধ্যান বা দেহান লাট চাহ থাও থেনচা হাফলংচা আৰু হামমোছা সোণোৱাল কছাৰী হ'ল হাম্মোচা থালৰ উত্তৰ পুৰুষ সোণোৱাল কছাৰীসকলৰ মাজত প্ৰচলিত লোকৰ কথা এনেধৰণৰ বিৱৰণ পোৱা যায় সোণাল কছাৰীসকলৰ আৰাধ্য দেৱতা খীং ৰজাৰ আশীৰ্বাদত মানিকৰ স্ত্ৰীৰ গৰ্ভত এটা মেকুৰী জন্ম হয় মেকুৰীটো সৰিয়হৰ দলিত থোৱাত আশ্চৰ্যকৰভাৱে ই সোণালী ৰঙৰ হৈ পৰে খিং ৰজাৰ পৰা এনে স্বৰ্গীয় উপহাৰ লাভ কৰি মানিক হালালী ৰজা হ'বলৈ সক্ষম হয় কালক্ৰমে ৰজা মানিকৰ নাতিয়েক মুকুতা হালালী ৰাজ্যৰ ৰজা হয় এইটো নিশ্চিত যে উত্তৰ আৰু উত্তৰ পূব দিশৰ পৰা অতি কমেও দুটা জনপ্ৰবাস ব্ৰহ্মপুত্ৰ উপত্যকাত প্ৰৱেশ কৰিছিল এটা জনপ্ৰবাস টিষ্টা ধৰলা আৰু সোণকোষ নদীৰ উপত্যকাদি বেংগল আৰু অসমত প্ৰৱেশ কৰিছিল আৰু আনটোৱেদি উজনি অসমৰ সোৱণশিৰি দিবাং আৰু দিহিং নদীৰ উপত্যকাদি অসমত উপত্যকাত প্ৰৱেশ কৰিছিল আৰু সোণোৱালসকল সম্ভৱতঃ দ্বিতীয়টো জনশ্ৰোত্ৰতেহে অসমত সোমায় নেক্সট পইণ্টটো হ'ল বংশবৃক্ষ সোণোৱাল কুছাৰীসকলে হাইডাং হুঁচৰি মতে সোণোৱাল কোচ সোণোৱালসকলৰ সাত প্ৰধানকৈ সাত খেল চৌধ বংশ আৰু ছাপন্নটা সঁচা পৰিয়াল হ'ব লাগে এক নম্বৰ উজনি কুচিয়া নামনিকুচিয়া অমৰাবমীয়া টিপামিয়া ঢুলিয়াল চিৰিপুৰীয়া আৰু বালিষীতে এই সাতটা খেলৰ অন্তৰ্গত বংশবিলাক মদন মদনীলা মদনিয়াল মানেকীয়াল সুগ্ৰাল মুক্তাল এজমাল ফৰমাল সৰু সাজোৱাল বৰসাজোৱাল লঠিয়াল চতিয়াল কোমৰাল বৰমাল দঙৰাল আৰু ডিঙিয়াল মিৰি দফলা বড়ো ৰাভা ডিমাচা নগা শ্যাম কোঁচ আৰু আহোম আদিৰ মূলৰ পৰা সোণোৱাল কছাৰীত অন্তৰ্ভুক্ত হোৱা আৰু নটা বংশ পোৱা যায় সেইকেইটা হৈছে মুখৰাল শুকৰাল ডেকৰাল ছঙিয়াল চুনিয়াল ধনশিৰিয়াল শাকোৱাল দাধুমিয়াল আৰু ডংগীয়াল ওপৰত উল্লেখ কৰা বংশবিলাকত সৰ্বমুঠ এশ আঠটা সজ বা পৰিয়ালত বিভক্ত কৰা হৈছে পৰিয়ালৰবিলাকৰ নামৰ তলত উল্লেখ কৰা হ'ল এইখিনি এতিয়া মই গো গোটেই এশ আঠটা নকওঁ আপোনালোকে চাই ল'ব ধুনীয়াকৈ মই স্কুলতকৈ গৈ আছোঁ আপোনালোকে নিজে স্ক্ৰীণশ্বট মাৰি ল'ব বা নিজে এবাৰ পঢ়ি যাব হৈ গৈছে এই এশ এশ আঠটা আছিলে পৰিয়াল নেক্সট হ'ল বংশ আৰু সঁচিলাকৰ মাজত তেজৰ সম্বন্ধ থকা গতিকে সোণোৱালসকলৰ মাজত একে সঁচ আৰু বংশৰ মাজত বিবাহ নিষিদ্ধ একে বিবাহ প্ৰথাই সোণোৱালৰ সমাজত প্ৰচলিত নিয়ম যদিও একাধিক বিষিদ্ধ একাধিক বিবাহ নিষিদ্ধ নহয় দুয়োপক্ষৰ সন্মতিমৰ্মে বি পত্নীক বা বিধৱাসকলে পুনৰ পুনৰ বিবাহ কৰাত বাধা নাই সোণোৱাল কছাৰীসকলে তেওঁলোকৰ নামৰ পাছত সঁচৰ নামৰ প্ৰতিসৰ্গ হিচাপে ব্যৱহাৰ কৰাৰ উপৰিও শইকীয়া বৰ শইকীয়া হাজৰিকা বৰা বৰুৱা ডেকা বৰুৱা দাস আদি উপাধিও ব্যৱহাৰ কৰে চৰি সোণোৱাল কছাৰীসকলৰ বৰ্তমান নিজ ভাষা নাথাকিলেও তেওঁলোকৰ মাজত কথিত উপভাষা প্ৰচলিত দেখা যায় সোণোৱাল কছাৰীসকলে প্ৰধানকৈ অসমীয়া ভাষা ব্যৱহাৰ কৰিলেও তেওঁলোকে ব্যৱহাৰ কৰা উপভাষাৰ ভালেমান শব্দ অভিনন্দন পোৱা নাযায় এতিয়া যদি সোণোৱাল কছাৰীসকল খাদ্যভাস চাওঁ সোণোৱাল কছাৰীসকলৰ খাদ্যাভাসত সিদ্ধ ভাত তৰকাৰী মাছ মাংস আদিয়ে প্ৰধান সোণোৱাল কছাৰীসকলে সাধাৰণতে আমিষুজি আৰু কুকুৰ আৰু গো মাংসৰ বাহিৰে প্ৰায় সকলোবিলাক জীৱ জন্তুৰে মাংস আহাৰ হিচাপে গ্ৰহণ কৰে বৰ্তমান এতিয়া সেইবোৰ নকৰে বাৰু তেওঁলোকৰ দৈনন্দিন আহাৰত শুদ্ধ পৰিমাণৰ মছলা আৰু জাল ব্যৱহাৰ কৰে সোণোৱালী কছাৰীসকলৰ খাদ্যাভাসত জনজাতি অতুলনীয় সাংস্কৃতিক পৰম্পৰাগত বৈশিষ্ট্য বিদ্যমান তেওঁলোকে জীৱ জন্তুৰ কোনো অংগকে পেলনীয়া হিচাপে নলয় সুস্বদু আঞ্জাৰ তৈয়াৰ কৰি লয় ধৰ্ম বিশ্বাসৰ বাবে সোণোৱাল কছাৰীসকলে কিছুমান জীৱ জন্তুৰ মাংস অখাদ্য হিচাপে জ্ঞান কৰে মহিলা আৰু বৃদ্ধ বৃদ্ধাৰ ক্ষেত্ৰত খাদ্যৰ বাধা অধিক পৰিলক্ষিত হয় সোণোৱাল কছাৰীসকলে অধিক মছলাযুক্ত আহাৰ পচন্দ নকৰে মাছ সোণোৱাল কছাৰীসকলৰ অতি প্ৰিয় খাদ্য তেওঁলোকে দাঁতি কাষৰীয়া নৈ বিলৰ পৰা মাছ ধৰি আনি বিধে বিধে তৃপ্তি কৰা আঞ্জা তৈয়াৰ কৰি লয় সোণোৱাল কছাৰীসকলে নানাবিধ পোক পৰুৱাও হাবিৰ পৰা সংগ্ৰহ কৰি আনি খাদ্য হিচাপে গ্ৰহণ কৰে কোমল চাউল চিৰা পিঠা চেৱা আদি চেৱা দিয়া বৰা ভাত চাউল চুঙা চুঙাত দিয়া ভাত টোপোলা ভাত আদি জলপান হিচাপে ব্যৱহাৰ কৰে সোণোৱাল কছাৰীসকলে চাউল আৰু আৰু ফালৰ পৰাও নানাবিধ পানীয় তৈয়াৰ কৰি লয় সোণোৱাল কছাৰীসকলৰ কেইবিধমান স্বক্ৰিয় পানী পানীয় হ'ল মদ ৰহি মদ আৰু গুড় গুড়ৰ লালিৰ পৰা তৈয়াৰ কৰা চেৰাপ সোণোৱাল কছাৰীসকলে পুৰুষ নাৰীৰ ল'ৰা বুঢ়া সকলোৱে মিলি একেলগে পানীয় গ্ৰহণ কৰাত কোনো বাধা নাই এতিয়া যদি আমি বস্ত্ৰ আৰু সাজপাৰ ক্ষেত্ৰত যদি চাওঁ গাঁৱত থকা সোণোৱাল কছাৰীসকলে নানা বৰঙীয়া হাতক ধুনীয়া সাজপাৰ পৰিধান কৰে সম্ভ্ৰান্ত পুৰুষসকলে সাধাৰণতে ধুতি আৰু কামিজ পিন্ধি কান্ধত চেলেং চাদৰ লয় সাধাৰণতে চহা লোকে আঁঠুৰ মূৰলৈকে চুৰিয়া পিন্ধি গাত গামোচা লয় সোণোৱাল কছাৰীসকলৰ বয়ন শিল্প এক পৰম্পৰাগত ৰীতি নীতি সাধাৰণতে ঘৰতে সাজি লোৱা তাঁতৰ শালত সোণোৱাল কছাৰীসকলৰ তিৰোতাসকলে কাপোৰ বাট বৰ পাকৈত ছোৱালী বিয়া দিওঁতে ছোৱালীক তাঁতৰ শাল এযোৰ যৌতুক দিয়াটো প্ৰায় বাধ্যতামূলক সোণোৱাল কছাৰীসকলৰ শিপিনীসকলে ঘৰতে বৈ লোৱা এৰী চাদৰ বৰ কাপোৰ আদি গৰম কাপোৰ আৰু ৰং চিঙা ফুল বচা মুগা চাদৰ মুগাৰ মেখেলা কপাহী মেখেলা কপাহী চাদৰ ৰিহা ধুতি গামোচা তিয়নি একাঠিয়া চেলেং কাপোৰ আদি সোণোৱাল কছাৰী শিপিনীসকলৰ শিল্পীসুলভ প্ৰতীক সোণোৱাল কছাৰীসকলৰ মহিলাসকলে মূৰ থাকিবলৈ সদায় টক টকয়া ব্যৱহাৰ কৰে সোণাল কছাৰীসকলৰ সৰহ সংখ্যকে খেতি বাতি আৰু কৃষি কাৰ্যত আত্মনিয়োজিত গামখাৰু আৰু হাজ ৰমৰা খাৰু কেৰু জাংফাই কেৰু থুৰিয়া বিৰি জোনবি কংকং ডুগডুগী লাটুমণি মাদুলি আদি পৰম্পৰাগত আ অলংকাৰ সোণাল কছাৰী মহিলাসকলে ব্যৱহাৰ কৰাত ৰুচি দেখুৱায় ধৰ্মক্ষেত্ৰত যদি আমি চাওঁ সোণাল কছাৰীসকলৰ পৰম্পৰাগত ধৰ্ম হ'লেও সৰ্বশক্তিমান এক ঈশ্বৰ আৰু পৰজন্মত বিশ্বাস কৰে সোণাল কছাৰীসকলৰ এটা ভাগে এতিয়াও চৈতন্যবাদ আৰু আৰু জৰু পাশনত বিশ্বাস ৰাখে তেওঁলোকৰ মতে বিপদৰ সময়ত পূৰ্বপুৰুষসকলৰ আত্মাই সহায় কৰে আৰু সেই বিশ্বাসতে পূৰ্বপুৰুষসকলে আত্মাৰ সন্তুষ্টিৰ অৰ্থে পূজা পাতল কৰে সোণোৱাল কছাৰীসকলৰ মাজত সং সৎসংগতি সোমোৱাৰ আগেই পূৰ্বপুৰুষসকলৰ আত্মাৰ পূজা পাতলেই বিশ্বাস কৰিছিল সোতৰ শতিকাৰ মাজভাগত সত্বাধিকাৰ প্ৰভাৱত সোণোৱাল কছাৰীসকলৰ মাজত বৈষ্ণৱ ধৰ্মৰ প্ৰচলন হয় আৰু বৰ্তমান সোণোৱাল কছাৰীসকলৰ সৰহ সংসকীয়েই বৈষ্ণৱ সোণোৱাল কছাৰীসকলৰ সকলো গাঁৱতে একোটা স্বক্ৰিয়া নামঘৰ দেখা যায় যিয়ে তেওঁলোকৰ ধৰ্মীয় আৰু সংস্কৃতিৰ পৰম্পৰা বহন কৰি আহিছে সোণোৱাল কছাৰীসকলৰ অন্য দেৱ দেৱীক নমনা বৈষ্ণৱ ধৰ্মৰ প্ৰতি বিশ্বাস থাকিলেও তেওঁলোকে এতিয়াও পুৰণিকলে ধৰ্মাশ্বাৰ পদ্ধতি সম্পূৰ্ণৰূপে এৰি পেলাব পৰা নাই এনেকে এতিয়াও তেওঁলোকৰ পৰম্পৰাগত উপাখ্য দেৱ দেৱীক পূজা পাতল কৰি আহিছে তেওঁলোকৰ পৰম্পৰাগত বিশ্বাসমতে এতিয়াও সমাজৰ হিতাৰ্থে বিভিন্ন জীৱ জন্তু আৰু গছ গছনি উপাসনা কৰে সোণাল কছাৰীসকলৰ পূজা পাৰ্বণ দুই ধৰণৰ সামূহিক আৰু পৰিয়ালকেন্দ্ৰিক একোটা পৰিয়ালৰ সুখ শান্তিৰ বাবে ঘৰুৱা দেৱ দেৱীৰ আৰু সমূহ ৰাইজৰ বাবে বিশেষ দেৱ দেৱীক সমজুৱাৰ পূজা পাতল কৰে বাইথা পূজা বাঘ বাঘদেউ পূজা গাতিগিৰি সবাহ গজাইভোজ সৰহদেউ পূজা গোকালিকা পূজা জলসাই পূজা কলা কলা চামোন পূজা ৰঙা চামোন পূজা বৰ চামোন পূজা ক্ষেত্ৰ পূজা কেঁচাই ঘাইটি গোঁসানী পূজা আচাৰ কটা পূজা তাপচিলিং পূজা বুঢ়া বুঢ়ী থানৰ পূজা বলিয়া বাবা থানৰ পূজা ভুৰুকি হাবুকি থানৰ পূজা কলিয়াই থানৰ পূজা লখিমী তোলা সভা ভোৰ উতোৱা সভা বালিসবাহ চেঙেলী মাছৰ সভা নৰাচিঙা সভা বাটৰ সবাহ ফল মূলৰ সভা মিঠৈ বতাহ সবাহ বৰসবাহ আদি সোণোৱাল কছাৰীসকলৰ সামাজিক পূজা পাতল শিং ভঙা বুঢ়া পোহা চাউল খোৱা মৰাক দিয়া পিৰি দিয়া ন পুৰুষৰ সকাম লখিমী মতা বাৰীচুকৰ সকাম আয়ুস তোলাৰ সকাম আই মতা অপস্বৰী সবাহ বাটৰুৱা সকাম গৰখীয়া সবাহ গা চালনি দিয়া উজান মাছ ধৰা ডাঙৰ ডাঙৰ গছ কটা পূজা হাবি জুই জ্বলোৱা পূজা চিটিকা চিটিকা পতা পূজা কাছ ঘঁহাঁহ কাছ ঘাঁহ কটা পূজা চুমনি পূজা কচু কোঁৱৰী পূজা ডাঙৰীয়া পূজা আৰু সোণোৱাল কছাৰীসকলৰ ব্যক্তিগত ঘৰুৱা পূজা পাতল এইখিনি দুইখিনি আছে যিটো সামাজিকভাৱে কৰে আৰু নিজাকে পতাখিনি দুইখিনি পূজা পাতল আলোচনা আলোচনা কৰিছোঁ হাঁ নেক্সটখিনি হ'ল জাতীয় উৎসৱ সোণোৱাল কছাৰীসকলে বৰ উৎস আৰু উদ্দীপনাৰে তেওঁলোকৰ স্বক্ৰিয় জাতীয় উৎসৱ উদযাপন কৰে অন্যান্য অসমীয়া সমাজৰ দৰে সোণোৱাল কছাৰীসকলৰ বিহুকেইটাই তেওঁলোকৰ জাতীয় উৎসৱ বহাগ ৰঙালী বিহু মাঘ বা ভোগালী বিহু আৰু কাতি বা কঙালী বিহু সোণোৱাল কছাৰীসকলে বৰ ৰং ৰহস্যময় আৰু উল্লাসৰে পালন কৰে উৎসৱ বিয়া শস্য চোপোৱা আদি যিকোনো আনন্দৰ মুহূৰ্তত সোণোৱাল কছাৰীসকলে নাচি বাগি আনন্দত মতলীয়া হৈ পৰে বৈবাহিক পথ্য যদি আমি চাওঁ আগেয়ে উল্লেখ কৰে যে এক এক বিবাহ প্ৰথাই সোণোৱাল প্ৰচলিত সমাজত প্ৰচলিত নিয়ম যদিও একাধিক বিবাহ নিষিদ্ধ নহয় আৰু দুয়োপক্ষৰ সন্মতিমৰ্মে বিপত্নীক বা বিধৱাসকলেও পুনৰ বিবাহ কৰাত বাধা নাই কোনো বিশেষ কাৰণত প্ৰথমা পত্নীৰ অনুমতি সাপক্ষে পুৰুষে দ্বিতীয় পত্নীক গ্ৰহণ কৰাটো বাধা নহয় বাধা নাই সোণোৱাল কছাৰীৰ সমাজত সবৰ্ণ বিবাহো বিৰল নহয় সোণোৱাল কছাৰী সমাজত অভিভাৱকসকলে অসবৰ্ণ বিবাহক মানি ল'বলৈ টান পায় যদিও সেয়া ধৰা বন্ধা নিয়ম নহয় সোণোৱাল কছাৰীসকল সমাজে কন্যা মূল্য গ্ৰহণ নকৰে বৰ্তমান সোণোৱাল কছাৰীসকলে সমাজত পাঁচবিধ বৈবাহিক প্ৰথা পৰিচয় পৰি পৰিলক্ষিত হয় এইবিলাকৰ ভিতৰত শান্তিবিয়া বা নোৱাই তোলনি বিয়া নোহোৱা ধোৱা বা বৰ বিয়া হোম দিয়া বিয়া গন্ধবৰ বিয়া আৰু ৰভা ৰভা সৰকাই দিয়া বিয়া প্ৰধান সোণোৱাল সমাজত প্ৰচলিত নিয়ম অনুসৰি একেই বংশ বা পৰিয়ালৰ মাজত বিবাহ সম্পূৰ্ণৰূপে নিষিদ্ধ তেনেহ'লে বিবাহ সংঘটিত হ'লে তেওঁলোকৰ উত্তৰ পূৰ্বে তিনিখন মেখেলা পাৰ নোহোৱালৈকে তেওঁলোকৰ বংশৰ পৰা পৰিষ্কৃত কৰি ৰখাৰ নিয়ম সমাজ নেতৃত্ব উত্তৰ পূব ভাৰতৰ অন্যান্য গাঁৱলীয়া জনসমাজ গাঁথনিৰ ক্ষেত্ৰত সোণোৱাল কছাৰীসকলৰ জনসমাজ গাঁথনি প্ৰায় একেই গাঁওকেইখনৰ প্ৰশাসনিক মুখ্য হিচাপে গাঁওবুঢ়াকে ধৰি আন আন কিছুমান বিষয়ববীয়াক লৈ গাঁওখনৰ প্ৰশাসন যন্ত্ৰ গঠিত হয় অন্যান্য বিষয়ববীয়াসকলে এনেধৰণৰ ৰাজাগুৰু পূজাৰী দেউৰী টিকাধৰা মূৰাধৰা মঞ্জিদাৰ বাৰীক বৰালি তামোলীয়া বিলনীয়া ৰান্ধনী গাহনি বাহনী গীত গাই মেধি বায়ন পাঠেকী আশীৰ্বদিয়া ইত্যাদি ইজনে সিজনৰ প্ৰতি থকা পাৰস্পৰিক সহায় আৰু সহযোগিতাৰ বাবে কোনো পাৰিশ্ৰমিক নোলোৱাকৈ শ্ৰমদাম আৰু অনুষ্ঠান শাৰী আৰু হাউৰি সোণোৱাল কছাৰীসকলৰ মাজত মিলাপ্ৰীতিৰ এক উৎকৃষ্ট নমুনা এই অনুষ্ঠানত গৃহস্থই অৱশ্যে আমন্ত্ৰিতসকলে খাদ্য আৰু প্ৰাণীয়ৰ যোগান ধৰিব লগা হয় এইখিনি আছিল সোণোৱাল কছাৰীসকলৰ বিষয়ে মানে ইয়াত মোক এটা সোণোৱাল কছাৰীৰ বিষয় ইয়াৰ আগৰ ভিতৰত মই এটা বহুত কমকৈ কৈছিলোঁ দুলাইনত সেয়েহে তাত এগৰাকী বাইদেউ কমেণ্ট কৰিছিলে যেন সোণোৱাল কছাৰীৰ বিষয়ে ইমান কমকৈ কিয় ক'লে সেয়েহে তেওঁৰ অনুমতি তেওঁৰ কমেণ্টৰ বাবে এইটো আনিছোঁ আৰু লগতে এইটো জনাও দৰকাৰ আমাৰ প্ৰতিটো অসমত থকা প্ৰতিটো জনজাতিৰ বিষয়ে জনাতো আমাৰ খুবেই দৰকাৰ আজি আমি বহুতখিনি কথাই এই ভিডিঅ'ত জানিলোঁ আৰু যদি ভাল লাগিলে আপোনালোকে মোক কমেণ্টত জনাব আৰু কোনটো জনগোষ্ঠীৰ ওপৰত ভিডিঅ' লাগে মোক সেইটোও কমেণ্টত জনাব এতিয়ালৈকে যদি কোনোবাই ছাবস্ক্ৰাইব কৰা নাছিল চেনেলটো ছাবস্ক্ৰাইব কৰি লওক লাইক কৰিব আৰু শ্বেয়াৰ কৰিব ধন্যবাদ